সকলোকে অসমীয়া নববৰ্ষ তথা ৰঙালী বিহুৰ অলেখ শুভকামনা জাছিলোঁ। নিবাজ ব্লগ চলে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? মোৰ ভালেই বাৰু। বিহু বিহু লাগিছেনে গাত সকলোৰে? আজি গৰু বিহু উদযাপন কৰা হ'ব, আৰম্ভণি কৰা হ'ব। তো গৈ আছোঁ, আমি কি কি কৰোঁ আপোনালোকক দেখুৱাই যাম সকলোখিনি। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া দিব্যা, আমি গৈ আছোঁ দুয়ো একেলগে। আহি পালোহি আমি বিজনী ৰঙালী বিহু উদযাপন সমন্বয় সমিতিৰ বাকৰিলৈকে। আহি পায়ে আমি শাৰী পাতি ধুনীয়াকৈ থিয় হৈ ল'লোঁ। সকলোৱে গান গাবৰ কাৰণে সাজু। আমি আমাৰ গানৰ লগে লগে শ্বহীদ বেদীত চাকি জ্বলোৱা হ'ল আৰু সভাৰ উদ্বোধনী কৰা হ'ল। মই ইহঁতক ফুল আনিব দিছিলোঁ, লৈ আহিছিল ফুল। তো খোপাত গুজিব লগাই দিলোঁ। আমি গছৰ তলত বহি লৈছো। ইয়াতে ধুনীয়া ফিৰফিৰিয়া বতাহ বলি আছে, পুৰা বতাহৰ আনন্দ উপভোগ কৰি আছো। আমি ফটো উঠি আছে এইফালে, মই উঠিলো দুখনমান। মই এইটো আমাৰ ফটোগ্ৰাফাৰ এইজনী ৰিমি, এইকেইজনী আমাৰ সৰু সৰু মৰম লগা নাচনী কেইজনী, ধুনীয়াকে সাজি কাচি আহিছে। এইখনলৈ চাওক, এইখন হৈছে পলিউশ্যন ফ্ৰী প্লেট। কিহৰ পৰা বনাইছে যদি আপোনালোকে ক'ব পাৰে ক'বচোন কমেণ্টত। আৰু এইফালে আমাক খাব দিছে বোকা চাউল, দৈ, চেনি আৰু কল। Thank you.
পিছতে খেল ধেমালি প্ৰতিযোগিতা আৰম্ভ হ'ল এইফালে টেকেলি ভঙা প্ৰতিযোগিতা চলি আছে Madame.